নমস্কাৰ ডিজিটেল লেসন 2.0 চেনেলৰ এটা নতুন ভিডিঅলৈ আপোনাক বহুত বহুত স্বাগতম আৰু আজি এইটো ভিডিঅত মই আপোনালোকক দেখুৱাম যে আপোনালোকে আপোনাৰ ভোটাৰ কাৰ্ডটোত কেনেকৈ কৰেকচন কৰিব পাৰিব যদি আপুনি আপোনাৰ ভোটাৰ কাৰ্ডটো কিবা ফটো চেঞ্জ কৰিব বিচাৰে নাম আপোনাৰ যদি খেলিমেলি হৈ আছে আপোনাৰ এড্ৰেছ খেলিমেলি হৈ আছে তেতিয়াহ'লে কেনেকৈ আপোনালোকে চেঞ্জ কৰিব আজি এই ভিডিঅটোৰ জৰিয়তে আপোনালোকক সবিশেষ জনাম গতিকে ভিডিঅটো অকণমান স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে আপোনালোকে শেষলৈকে চাব চেনেলটোলৈ যদি প্ৰথম আহিছিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ চাবৰ কাৰণে অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব এতিয়া প্ৰথমে আপোনালোকে আপোনাৰ মোবাইল বা ডেস্কটপত যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব আৰু ব্ৰাউজাৰটো খোলাৰ পাছত আপুনি ইয়াত ছাৰ্চ কৰিব লাগিব NVSP.in ছাৰ্চ কৰাৰ লগে লগে আপোনাৰ এই ছাইটটোত আপুনি আহি যাব ইয়াত অহাৰ লগে লগে চাব পাৰে আপুনি আপোনাৰ যদি মোবাইলত আপুনি এই ৱেবছাইটটো খোলে তেতিয়াহ'লে আপুনি ডেস্কটপ মোড কৰি ল'ব আপোনাৰ কৰিবলৈ তেতিয়া ইজি হ'ব যদি আপোনাৰ প্ৰব্লেম নহয় তেতিয়াহ'লে আপুনি মোবাইল ভাৰ্চনটো কৰিব পাৰে নহ'বা আপুনি ডেস্কটপত যদি খোলে তেতিয়াহ'লে আপোনাৰ বেছি সহজ হয় বস্তুটো তাৰপৰা আপুনি ইয়াত এই ৱেবছাইটটোত আহি গ'ল অহাৰ পিছতে আপুনি চাব পাৰে লগ ইন ৰেজিষ্টাৰ বুলি অপশ্যন এটা আছে বাওঁ ছাইডে ইয়াত আপুনি ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনাক ইয়াত ৰেজিষ্টাৰ কৰিবলৈ ক'ব আৰু ইয়াত আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো আপোনাক দিবলৈ ক'ব গতিকে আপুনি যদি আপোনাৰ ৰেজিষ্টাৰ কৰি থোৱা নাই তেতিয়াহ'লে আপুনি ড'ণ্ট হেভ একাউণ্ট ৰেজিষ্টাৰ এজ নিউ ইউজাৰ ক্লিক কৰিব ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো দিব এইটোত আপুনি আপোনাৰ ইয়াত কেপচা কোডটো দি চেণ্ড অ'টিপি অপশ্যনটোত ক্লিক কৰিব তাৰপৰা আপোনাৰ মোবাইলত এটা অ'টিপি যাব অ'টিপিটো যোৱাৰ পিছত আপুনি ইয়াত আপোনাৰ এপিক নম্বৰ দিব লাগিব ইমেইল পাছৱৰ্ড তাৰপিছত এটা পাছৱৰ্ড ক্ৰিয়েট কৰি ৰেজিষ্টাৰ কৰি ল'লে আপোনাৰ হৈ যাব এতিয়া মোৰ যিহেতু বনাই থোৱা আছে গতিকে মই ইয়াত দি দিম কিন্তু মোৰ যোনটো পাছৱৰ্ড আছে সেই পাছৱৰ্ডটো পাহৰিলোঁ গতিকে মই এতিয়া ফৰগট পাছৱৰ্ড অপশ্যনটোত ক্লিক কৰিম আৰু ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ যোনটো মোবাইল নম্বৰ আছে ৰেজিষ্টাৰ মোবাইল নম্বৰটো হয় একো আপোনাক ইয়াত দিবলৈ ক'ব গতিকে মই ইয়াত মোবাইল নম্বৰটো দি ল'লোঁ তাৰপৰা ইয়াত যোনটো কেপচা কোড আছে সেই কেপচা কোডটো আপুনি ইয়াত দিব লাগিব এতিয়া মই ইয়াত কেপচা কোডটো দি ল'ম দিয়াৰ পাছত আপুনি ইয়াত যোনটো চেণ্ড অ' টি পি অপশ্যন আছে চেণ্ড অ' টি পি অপশ্যনটোত আপুনি ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইললৈ এটা অ' টি পি গুচি যাব আৰু আপুনি অ' টি পি যোনটো আহিব আপোনাৰ অ' টি পিটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব এতিয়া মোৰ যোনটো অ' টি পি হৈছে 54967 তাৰপৰা আপুনি ইয়াত ভেৰিফাই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ইয়াত যোনটো আপোনাৰ পাছৱৰ্ডটো পাহৰিছিলে সেই পাছৱৰ্ডটো আকৌ আপোনাক ৰিক্ৰিয়েট কৰিবলৈ ক'ব গতিকে আপুনি এতিয়া পাছৱৰ্ড এটা ৰিক্ৰিয়েট কৰিব পাৰিব এতিয়া পাছৱৰ্ডটো আপুনি বনাওঁতে এনেকৈ বনাব লাগিব 6টা হ'ব লাগিব আপোনাৰ কেৰেক্টাৰ মিনিমাম আপুনি এট দ্য ৰেটটো লগাব পাৰে এট দ্য ৰেটটো লগোৱাৰ পিছত আপোনাৰ যোনটো নাম আছে নামৰ প্ৰথম আখৰটো আপুনি কেপিটেল লেটাৰ দিব লাগিব যদি কেপিটেল লেটাৰ নিদিয়ে তেতিয়া আপোনাৰ পাছৱৰ্ডটো ক্ৰিয়েট নহ'ব নহ'বা আপুনি যদি তাত কোনো মানে স্পেচিয়েল কেৰেক্টাৰ ইউজ নকৰে তেতিয়াও আপোনাৰ পাছৱৰ্ডটো ক্ৰিয়েট নহ'ব গতিকে মই এতিয়া পাছৱৰ্ডটো ক্ৰিয়েট কৰি ল'ম তাৰপৰা আপুনি ইয়াত যোনটো ৰিচেট পাছৱৰ্ড অপশ্যনটো আছে ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপুনি যদি আপোনাৰ মোবাইল বা আপোনাৰ নিজৰ ডেস্কটপত কৰে তেতিয়াহ'লে আপুনি ছেভ অপশ্যনটোত ক্লিক কৰি দিব তেতিয়া কি হ'ব পিছলৈ যদি আপুনি কেতিয়াবা আপোনাৰ কিবা দৰকাৰ হয় তেতিয়া আপুনি আকৌ ইয়াত পাছৱৰ্ড দিবলৈ প্ৰয়োজন নাই আপুনি জাষ্ট নাম্বাৰটো টাইপ কৰিলে আপোনাৰ পাছৱৰ্ডটো ইয়াত আহি যাব এতিয়া মোৰ পাছৱৰ্ডটো ক্ৰিয়েট হৈ গ'ল গতিকে মই ইয়াত এতিয়া লগ ইন কৰি ল'ম জাষ্ট চিম্পলি কেপচা কোডটো দিম তাৰপৰা ইয়াত চাব পাৰে আপুনি ইয়াত আপোনাৰ যোনটো লগ ইন অপশ্যনটো ওলাইছিলে লগ ইন অপশ্যনটো এতিয়া আঁতৰি গ'ল ইয়াত আপুনি চাব পাৰে কাৰেকশ্যন ইন পাৰ্চনেল ডিটেইলছ বুলি এটা অপশ্যন ওলাব সেই অপশ্যনটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত ওলাই যাব প্লিজ প্ৰভাইড বিল' ডিটেইলছ আপুনি আপোনাৰ যোনটো কাৰ্ড আছে সেই কাৰ্ডটোত মানে কাৰেকশ্যন যে কৰিব বিচাৰিছে সেইটো আপোনাৰ কাৰ্ড নে ফেমিলি কাৰ্ড গতিকে এতিয়া আপুনি নিজৰ কাৰণে কৰিব বিচাৰিছে সেইকাৰণে ছেল্ফ কৰিব যদি ফেমিলি কৰিব বিচাৰে তেতিয়াহ'লে ফেমিলিত কৰিব তাৰপিছত আপুনি ইয়াত চাব পাৰে আপোনাৰ যোনটো কাৰ্ডৰ সম্পূৰ্ণ ডিটেইলছ সেই ডিটেইলছটো ইয়াত আপোনাৰ ওলাই যাব ওলাই যোৱাৰ পিছত আপুনি ইয়াত তললৈ চাব পাৰে ইয়াত আপুনি ইয়াত যোনটো লেংগুৱেজ আছে লেংগুৱেজটো চেঞ্জ কৰি ল'ব পাৰে ইংলিছ কৰি ল'ব পাৰে ইয়াতে হিন্দী হৈ আছে গতিকে এতিয়া মই ইংলিছ কৰি ল'লোঁ তাৰপৰা আপুনি ইয়াত চাব পাৰে আপোনাৰ যোনটো ইয়াত প্লিজ টিক দ্য এণ্ট্ৰি হুইচ ইজ টু বি কাৰেক্টেড আপুনি মানে কোনটো বস্তু কাৰেক্ট কৰিব বিচাৰে ইয়াত নেম নে ফটোগ্ৰাফ নে তাৰপিছত আইডেণ্টি কাৰ্ড নাম্বাৰ নে এড্ৰেছ নে ডেট অফ বাৰ্থ নে এজ নেম অফ ৰিলেটিভ টাইপ অফ ৰিলেশ্যন জেণ্ডাৰ আপুনি ইয়াত যিটো বস্তু চেঞ্জ কৰিব বিচাৰে ইয়াত আপুনি চেঞ্জ কৰিব পাৰিব এতিয়া মই আপোনাক দেখুৱাম যিহেতু ফটোগ্ৰাফখন চেঞ্জ কৰি গতিকে আপুনি ফটোগ্ৰাফটো ইয়াত টিক মাৰি দিব আৰু টিক মাৰি দিয়াৰ পিছত অনলাইন আহিব লাগিব ইয়াত আপুনি যিহেতু ফটোগ্ৰাফ চেঞ্জ কৰিব সেইকাৰণে আপুনি এইবিলাক ডিটেইলছ ইয়াত চেঞ্জ কৰিবলৈ প্ৰয়োজন নাই যদি আপুনি ইয়াত আপোনাৰ এড্ৰেছ বা আপোনাৰ নাম সেইবিলাক চেঞ্জ কৰে তেতিয়াহ'লে আপোনাৰ বেলেগ এটা অপশ্যন ল'ব গতিকে মই আপোনাক এতিয়া ফটোগ্ৰাফটো চেঞ্জ কৰি দেখুৱাম ইয়াত আপুনি আহিলে আপলোড ছাপৰ্টিং ডকুমেণ্ট ছাপৰ্ট ফ্ৰম এ JPG আৰু JPEG এই দুটা ফৰ্মেটতে আপুনি ফটো আপলোড কৰিব লাগিব এতিয়া আপলোড ফটো অপশ্যনটোত যাব তাত গৈ মেলি এতিয়া এখন আপুনি ফটো আপলোড কৰিব লাগিব ঠিক আছে ইয়াত আপুনি চাব পাৰে চুজ ফটোটো আপলোড প্লিজ ফটো ইনচাইড কালাৰফুল ক্লিপিং ৰেক্টেংগল ৰোটেড ইমেজ ইফ নে চাহি ল'ব পাৰে ইয়াত আপুনি কেনেকুৱা ধৰণৰ ফটো আপুনি আপলোড কৰিব লাগিব ইয়াত কিছুমান আপোনাৰ ইনষ্ট্ৰাকশ্যন দি থোৱা আছে তাৰপৰা আপুনি ক্লজ কৰি দিব ক্লজ কৰি দিয়াৰ পিছত আপুনি এতিয়া চুজ ফাইলৰ অপশ্যনটোত যাব তাত গৈ মেলি আপোনাৰ মোবাইল বা ডেস্কটপৰ জৰিয়তে আপুনি ফটো এখন লৈ ল'ব এতিয়া মই যিহেতু আপোনাক বস্তুটো দেখুৱাম বস্তু সেইকাৰণে মই যিকোনো এখন ফটো মোৰ ভাগৰ লৈ ল'লোঁ লৈ লোৱাৰ পিছত ফটোখন ইয়াত আপুনি দি ল'লে দি লোৱাৰ পিছত আপুনি ফটোখনৰ কিমানটো অংশ ইয়াত দিব বিচাৰে সেইটো আপুনি ইয়াত চাব আপুনি ইয়াত গেট প্ৰিভিউ অপশ্যনটোত যদি ক্লিক কৰে তেতিয়া আপুনি চাব পাৰে ফটোখন এনেকৈ ওলাব সেইকাৰণে আপুনি ফটোখন সম্পূৰ্ণৰূপে এই মাজত এনেকৈ বহাই ল'ব লাগিব
ফটোখন আপুনি আপোনাৰ যদি মোবাইলত আপুনি কৰিছে তেতিয়াহলে আপুনি ফটোখন জুম ইন কৰি লব আৰু যদি কম্পিউটাৰত কৰিছে তেতিয়াহলে আপুনি কন্ট্ৰোলটো প্ৰেছ কৰি আপুনি আপোনাৰ ফটোখন এনেকৈ ধুনীয়াকৈ মিলাই ল'ব পাৰে আৰু ফটোখন আপুনি যেতিয়া দিব সেইখন পাছৱৰ্ড চাইজ ফটো হ'ব লাগিব বেকগ্ৰাউণ্ডটো যাতে আপোনাৰ ব্লু হয় বা হোৱাইট হয় তেনেকুৱা কৰিব মই আপোনাক যাতে ফটোখন দি দেখুৱাইছোঁ তাৰপৰা আপুনি গেট প্ৰিভিউ অপশ্যনটোত ক্লিক কৰি দিলে প্লিজ ইনচিয়'ৰ দ্য অল চাইড অন দ্য ইমেজ মাষ্ট নট লেছ দেন ৰেচপেক্টিভ ক্লিপিং ৰেক্টেংগল চেট মানে আপোনাৰ যিখন ফটো আপুনি দিছে সেই ফটোখনে সম্পূৰ্ণৰূপে ইয়াত চাৰিওটা যেতিয়া চুক আছে চাৰিটা চুকত আপোনাৰ ফটোখন মানে থাকিব লাগিব যাতে কোনো এটা চাইডো খালী নাথাকে তাৰপৰা আপুনি গেট প্ৰিভিউ অপশ্যনটো ক্লিক কৰিলে আপোনাৰ ফটোখন এনেকৈ ওলাব তাৰপৰা ছেভ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপুনি তললৈ আহিব ইয়াত আপোনাৰ ইমেইল আইডিটো আপুনি দি দিব গতিকে মই ইয়াতে ইমেইল আইডিটো দিলেম দি দিয়াৰ পিছত আপুনি তললৈ আহিব ইয়াত মোবাইল নম্বৰটো আপোনাক দিবলৈ ক'ব তারপর আপনি তলে আসবে আপনার যখন প্লেস আছে সেই প্লেসটা আপনি ইয়াত দিব লাগবে আপনার যেটা প্লেস দিলার পিছত আপনি ইয়াত চাব ইয়াত একটা ক্যাপচা আছে সেই ক্যাপচাটো আপনি ক্লিক করব আর ক্লিক করার পিছত আপনি ইয়াত যোনটো ক্যাপচা নম্বর আছে সেই ক্যাপচা নম্বরটো আপনি ইয়াত দিব লাগিব তারপর আপনি ইয়াত যোনটো দেখিছে সাবমিট অপশনটো ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এনেকুৱা এটা ইন্টাৰফেচ ওলাব আপোনাৰ যোনটো এইটো নম্বৰ আছে এই নম্বৰটো আপোনালোকে কপি কৰি ল'ব কপি কৰি লোৱাৰ পিছত ইয়াত তলত আপুনি দেখিছে ট্ৰেক ষ্টেটাছ বুলি অপশ্যনটো আছে ট্ৰেক ষ্টেটাছ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ভোটাৰ কাৰ্ডটো কিমানলৈকে ভেৰিফাইড হৈছে কেতিয়ালৈকে আহিব সকলোবিলাক ডিটেইলছ আপুনি ইয়াৰ জৰিয়তে পাই থাকিব গতিকে আপুনি এনেকৈ ধৰণে আপোনাৰ ভোটাৰ কাৰ্ডত কিবা কাৰেকশ্যন কৰিব থাকিলে পাৰিব আৰু যেতিয়া আপোনাৰ নতুন ভোটাৰ লিষ্ট আহিব আকৌ নতুন ভোটাৰ কাৰ্ড আহিব তেতিয়া আপোনাৰ এই কাৰ্ডটো সম্পূৰ্ণৰূপে নতুন হৈ আহিব আৰু এইটো আপোনাক প্ৰথমে অনলাইন আপোনাৰ আপডেট হৈ যাব গতিকে আপুনি অনলাইনত গৈ এইটো বস্তু চাবগৈ পাৰিব যেতিয়া আপোনাৰ ট্ৰেক ষ্টেটাছত সম্পূৰ্ণৰূপে এইটো কমপ্লিট হৈ যাব তেতিয়া আপুনি আপোনাৰ ভোটাৰ কাৰ্ডটো অনলাইনত চাব পাৰিব আৰু ডিজিটেলিও আপুনি ভোটাৰ কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব তো যেতিয়া আপোনাৰ ভোটাৰ কাৰ্ড নতুনকৈ আকৌ আহিবলৈ ষ্টাৰ্ট হ'ব বা আপোনাৰ যেতিয়া ভোটাৰ তালিকা আহিব তেতিয়া আপুনি কাৰ্ডটো লৈ ল'ব পাৰিব এতিয়া আপুনি যদি বেলেগ কিটা অপশ্যনত যদি ক্লিক কৰে ধৰি লওক নেম আপুনি যদি চিলেক্ট কৰিব বিচাৰে তেতিয়া নেমত গ'লে আপুনি সম্পূৰ্ণ বস্তুখিনি আপুনি এইখিনি ধৰি লওক আপোনাৰ নেম চাৰনেম এইখিনি আপুনি চিলেক্ট কৰিব লাগিব তাৰপৰা তললৈ আহি আপুনি ইয়াত আপলোড ছাপৰ্টেড ডকুমেণ্টছ আপুনি ইয়াত প্ৰুফ ফৰ চেঞ্জ অফ নেম আপুনি যদি নাম চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি প্ৰুফ দিব লাগিব তেনেকৈ আপোনাৰ ধৰি লওক পেন কাৰ্ড আপুনি দিব পাৰে নহ'বা আপোনাৰ যোনটো আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডটো আপুনি ইয়াত দিব পাৰে যোনটো ডকুমেণ্টছৰ আপোনাৰ নামটো শুদ্ধ হৈ আছে বাৰ্থ চাৰ্টিফিকেটৰ লগত মিলি আছে সেইটো ডকুমেণ্টছ আপুনি দিব গতিকে আপুনি ইয়াত আহি মেলি জাষ্ট আপোনাৰ ফাইলটো ছিলেক্ট কৰি দিলে হ'ব তেনেকৈ আপুনি যদি ইয়াত যায় এড্ৰেছ অপশ্যনটোত আপুনি গ'লে আপুনি ইয়াত বস্তুখিনি সম্পূৰ্ণ দিব লাগিব আপোনাৰ হাউচ নম্বৰ তাৰপৰা ষ্ট্ৰীট ভিলেজ টাউন এইখিনি সম্পূৰ্ণৰূপে আপুনি ইয়াত দিব লাগিব বাকী তলৰ অপশ্যনখিনি দিব নালাগে তাৰপিছত এড্ৰেছ প্ৰুফত আহি আপুনি আপোনাৰ এড্ৰেছ প্ৰুফ হিচাপে ইণ্ডিয়ান পাছপৰ্ট চাব পাৰে ইণ্ডিয়ান পাছপৰ্ট দিব পাৰে ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে বেংক বা কিষাণ পোষ্ট অফিচ কাৰেণ্ট পাছবুক দিব পাৰে ৰেচন কাৰ্ড ইনকম টেক্স এছেচন অৰ্ডাৰ ৰেণ্ট এগ্ৰিমেণ্ট ৱাটাৰ বিল টেলিফোন বিল ইলেক্ট্ৰিচিটি বিল গেছ কানেকশ্যন বিল পোষ্ট লেটাৰ মেইল ডেলিভাৰ থ্ৰু ইণ্ডিয়ান পোষ্ট ডিপাৰ্টমেণ্ট এনেকুৱা ধৰণৰ আপুনি কিছুমান ডকুমেণ্টছ ইয়াত দিব পাৰে আৰু এই ডকুমেণ্টছসমূহ জে পি জি ফৰ্মেটত হ'ব লাগিব গতিকে আপুনি ইয়াত যদি এড্ৰেছ চেঞ্জ কৰিব বিচাৰে সেইকেইটা দিব লাগিব ডেট অফ বাৰ্থ যদি আপুনি চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ডেট অফ বাৰ্থ অপশ্যনটোলৈ চেঞ্জ কৰিলে হ'লে ইয়াত আপুনি এইখিনি ডকুমেণ্ট ফিল কৰিব লাগিব আপোনাৰ তললৈ আহিব লাগিব আপুনি ইয়াত এজ প্ৰুফ হিচাপে আপুনি ইয়াত দিব লাগিব যদি আপুনি ইয়াত চেঞ্জ কৰিব বিচাৰে তেনেকৈ আপুনি ইয়াত টাইপ অফ ৰিলেশ্যন যদি চেঞ্জ কৰিব বিচাৰে সেইটো আপুনি ইয়াত তেনেকৈ আহি মেলি চেঞ্জ কৰিব লাগিব তাৰপৰা আপোনাৰ বাকী বহুতবিলাক আপুনি ধৰক এজ আপুনি যদি দিব বিচাৰে তেতিয়াও পাব যদি আপোনাৰ গোটেইকেইটাই খেলিমেলি হৈ আছে ধৰি লওক নেমো খেলিমেলি ফটোগ্ৰাফো খেলিমেলি তেতিয়া আপুনি গোটেইকেইটাতে একেলগে টিক মাৰি আপুনি সেইকেইটা চেঞ্জ কৰিব পাৰিব তেতিয়া ইয়াত সকলোবিলাক আপোনাৰ অপশ্যন খোল খাই যাব আপুনি ইয়াত চাব পাৰে ফটোগ্ৰাফৰ কাৰণে আপুনি দিব লাগিব এজ প্ৰুফৰ কাৰণে দিব লাগিব তাৰপিছত আপোনাৰ এড্ৰেছ প্ৰুফ দিব লাগিব প্ৰুফ ফৰ চেঞ্জ অফ নেম সেইকেইটা আপুনি দিব লাগিব মানে আপুনি যদি বিচাৰে যে মই গোটেইকেইটা একেলগতে চেঞ্জ কৰোঁ একেলগেও চেঞ্জ কৰিব পাৰিব যদি ধৰি লওক আপুনি বোলে আপোনাৰ এটাহে কাৰেকশ্যন কৰিব লাগে তেতিয়াহ'লে আপুনি এটাও কাৰেকশ্যন কৰিব পাৰিব এনেকুৱা নকৰিব যে আপুনি প্ৰথমে নেম চেঞ্জ কৰিলে তাৰপৰা ফটোগ্ৰাফ চেঞ্জ কৰিলে তাৰপৰা এড্ৰেছ চেঞ্জ কৰিলে তেতিয়া আপুনি তেনেকৈ নকৰিব যদি আপোনাৰ বহুতকেইটা বস্তু খেলিমেলি হৈ আছে যদি বহুতকেইটা খেলিমেলি হৈ আছে তেতিয়াহ'লে আপুনি যিকেইটা খেলিমেলি হৈ আছে একেলগে টিক মাৰ্ক কৰি তলত আপুনি সম্পূৰ্ণৰূপে বস্তুখিনি বঢ়াই ল'ব বঢ়াই মেলি আপুনি ইয়াত জাষ্ট ছাবমিট অপশ্যনটোত ক্লিক কৰি দিলে আপোনাৰ সম্পূৰ্ণ ডিটেইলছ আপোনাৰ তাত গুচি যাব আৰু তাৰপৰা আপোনাৰ যিটো নতুন ভোটাৰ কাৰ্ড সেইটো ভোটাৰ কাৰ্ড আপোনাৰ পাই যাব আপুনি ট্ৰেক ষ্টেটাছত গৈ মেলি সম্পূৰ্ণৰূপে আপুনি চেক কৰি থাকিবও পাৰিব আপোনাৰ ভোটাৰ কাৰ্ডটো কিমান দূৰ পালেহি কিমান কাম হৈছেগৈ সকলোখিনি চাই থাকিব পাৰিব যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ' লাইক কৰিব চেনেলটোলৈ যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব যদি কিবা সুধিবলগীয়া থাকে কমেণ্ট বক্সত নিশ্চয় সুধিব পাৰে লগ পাওঁ নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ।